নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ সম্পৰ্কত এটা গুৰুত্বপূৰ্ণ তথ্য। যিসকল হিতাধিকাৰীয়ে ইতিমধ্যে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ ধন লাভ কৰি আছিল তেখেতসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ আহ্বান আহিছে চৰকাৰৰ ফালৰ পৰা। এতিয়া সেই আহ্বানটোনো কি, আজিৰ ভিডিঅ'টোত আমি সেইখিনি কথাই আলোচনা কৰিম। প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ যোগ্য হিতাধিকাৰীসকলক চৰকাৰৰ তৰফৰ পৰা অনতিপলমে তেখেতসকলৰ মাটিৰ তথ্যসমূহ প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ তালিকাত সংযুক্ত কৰিবৰ বাবে নিৰ্দেশ দিছে। এতিয়া সকলো জিলাৰ সমূহ যোগ্য প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ হিতাধিকাৰীসকলক তেখেতসকলৰ মাটিৰ শেহতীয়াকৈ উলিওৱা জমাবন্দী, PM কিষাণৰ পঞ্জীয়ন নম্বৰ, আধাৰ কাৰ্ডৰ ফটোকপি আৰু বেংক পাছবুকৰ প্ৰথম পৃষ্ঠাৰ ফটোকপি নিজ নিজ কৃষি চক্ৰৰ কৃষি উন্নয়ন বিষয়াৰ হাতত জমা দিবলৈ আহ্বান জনোৱা হৈছে। এতিয়া যিসকলে ইতিমধ্যে এই কৃষক সন্মান নিধিৰ ধন লাভ কৰি আছে তেখেতসকলেও এই তথ্যসমূহ তেখেতসকলৰ যি কৃষি উন্নয়ন বিষয়া আছে তেওঁলোকৰ হাতত জমা দিব লাগিব। আৰু যিসকল নতুনকৈ প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ বাবে আবেদন কৰিছে তেখেতসকলেও এইসমূহ জমা দিব লাগিব। এতিয়া আপোনালোকে আকৌ কথাটো শুনি লওক যে তেখেতসকলক কি লাগিব। তেখেতসকলৰ মাটিৰ শেহতীয়াকৈ উলিওৱা জমাবন্দী 1 নম্বৰ, 2 নম্বৰ আহিলে PM কিষাণৰ পঞ্জীয়ন নম্বৰ, 3 নম্বৰ হ'ল আধাৰ কাৰ্ডৰ ফটোকপি আৰু 4 নম্বৰ হ'ল বেংক পাছবুকৰ প্ৰথম পৃষ্ঠাৰ ফটোকপি। আপোনালোকে এই 4টা তথ্য জমা নিদিয়ে তেতিয়াহ'লে আপোনালোকৰ শেহতীয়াকৈ পাব লগা যিটো ইনষ্টলমেণ্ট সেই ইনষ্টলমেণ্ট আপোনালোকে নাপাব। গতিকে অতি সোনকালে আপোনালোকে আপোনালোকৰ মাটিৰ শেহতীয়াকৈ উলিওৱা জমাবন্দী, PM কিষাণৰ পঞ্জীয়ন নম্বৰ, আধাৰ কাৰ্ডৰ ফটোকপি আৰু বেংক পাছবুকৰ প্ৰথম পৃষ্ঠাৰ ফটোকপি তথ্যসমূহখিনি নি আপোনালোকৰ কৃষি চক্ৰৰ কৃষি উন্নয়ন বিষয়াৰ হাতত জমা দিয়ক। আজিৰ ভিডিঅ'টোত আমি এইখিনি কথাই আলোচনা কৰিলোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।